बहकी सभी जुबां है, हम हैं हजारों में, अब की कमी जरा है, हर चीज खास है। वेलकम बैक माय अनदर वीडियो आरु मो मय आइसु इबार आपन देखबर कारणे लासित बरफुकनर जिखन मैदम आसे तो तालै गई आसु आही पाइसु आरो आपन लोग सखलोखिनि दिसय माने मय इ मोर वीडियो जुरियते देखा आरो अलब मिस न करिवो तो साइड हक এটাৰ পাছত এটাকে দি থাকিম, আপোনালোকে চাই থাকক, শেষ পৰ্যন্ত চাওক, কিবা না কিবা এটা দেখি থাকিব মোৰ এই ভিডিঅ'বিলাকত। জৰহাট ট্ৰিপটোত মানে যিমান সম্ভৱ দেখুৱাম। তো চাওক এই লাচিত বৰফুকনৰ এই মৈদামখন। তো মই বন্ধু আছে নেকি? এৰি যাব লাগিব। তো লাচিত বৰফুকনৰ মৈদামটো সোমোৱা এটা ৰাস্তাহে বিচাৰি আছোঁ আমি এতিয়া। সোমোৱা ৰাস্তা আছে দেখোন। হেই, কি কৰি আছিলোঁ আমি ইমান সময়? অঁ, কি হ'ব এইটো বৰটপিবিলাক? বেলেগ দেই বৰটপ, বেলেগ দেখোন, ধুনীয়া হৈছে দেই ফটোটো, সেইকাৰণে ধুনীয়া দেই। পানী দি অ লাইটিং হৈ থাকে চাওক। ষ্টেচুটো চাওক না, কি ধুনীয়া হাবিখনে মৈদামটো, সেই যে দেখিছে আপোনালোকে সেউজীয়া সেউজীয়াকে আছে, দেখুৱাই আছো ধুনীয়া পৰিৱেশটো চাওক না। ইয়াত এইবিলাকত যেতিয়া নিজে আহি উপভোগ কৰা হয় না, তেতিয়া বহুত ভাল লাগে। আচলতে ভিডিঅ'ত দেখিলেও মানে মই টিভিত দেখি থাকোঁ যদিও, কেতিয়াবা নিজে আহি যেতিয়া আহি নিজে আহি বা চাব পৰা যায় না, তেতিয়া বহুত মানে কিবা এটা বিৰাট নিজকে ভাল লাগি যায় আহি চাব পাৰিলে। এইখনে মৈদাম, লাচিত বৰফুকনৰ মৈদামটো এইটো, আৰু এইটো হ'ল ষ্টেচুটো। ষ্টেচুটো চাওক ধুনীয়াকৈ সজাই থোৱা আছে। আজি একফালৰ পৰা দেখি আছোঁ আমি, আজি গাইড একদম আমাৰ কাৰণে সেই ঘৰটো লাচিত ভৱন, আৰু এইবিলাক বহা চোৱাৰ কাৰণে সেইটো গোটেই সেইটো তাতে কৰা হৈছিল। আৰু ইয়াত প্ৰকাশ এটা উত্তোলন কৰে নেকি কেতিয়াবা এই লাচিত কিবা দিনাখনে? লাইটিং চাইটিঙৰ পুৰা ব্যৱস্থা আছে একদম চাৰি। আৰু ইটো কি ইটো ইটো এই ঘৰটো মহাক এই চাগতে ধন্যবাদ দিব লাগিব যিমান আমাক দেখাই আছে। আৰু এই ভিডিঅ' চোৱাবিলাকক কৈছোঁ, যিসকলে ভিডিঅ'টো চাব তেওঁলোকক ধন্যবাদ দিব লাগিব মহাকে, কাৰণ মহাই লৈ আহিছে এফালৰ পৰা ঠাইবোৰ। লাচিত ভৱন, বাটি কি এনেই বান বাটি চান বাটি এনেকুৱা বহুত আছে। তৰোৱাল চৰোৱাল আছে নেকি? ঐখন তৰোৱাল আজিকালি এটা পৰিয়ালৰ দাইল ভাজি ইয়াতে
হলেও থাকি যাবগে কিন্তু এরা জলপান খাই হ্যাঁ এবাৰ জলপান খাবো ওখান চালবি আন নাকমারি এইটো তোমাৰ হেৰি গামোহন এইটোহে মই বুজি নাপালো এইটো কি ওচৰতে হয় আপোনাৰ ঘৰটো পঢ়িছিলো কিতাপত যে এনেকুৱা হলবিলাকত থাকে যে ইমান মানুহে বহিব পাৰে কিন্তু চাউণ্ডটো নাহে কিন্তু হয় এইটো মানে আজি মই নিজে প্ৰুফ পাই গ'লোঁ এইটোত চাওক কিমান মানে এইবিলাক লগোৱা আছে এইকাৰণে যে মানে বেলেগৰ কথাটো মানে কাণত নপৰে সিহঁতে কি কথা পাতি আছে মোৰ কাণত নাহে সঁচাকৈ নে ধুনীয়া ধুনীয়া দে ষ্টেজৰ ওপৰত যাই আছোঁ এবাৰ দেখুৱাই আছোঁ বেলেগ আৰু সেই সেইখিনিতে আছিল কিন্তু সেই বস্তুটো ইয়াৰে নাই চাগে বেলেগ দে চাকি চাকি দিয়ে আচ্ছা কালিলে আমি শিৱসাগৰ যাম ঘূৰি আহি পেলাই ফেক্টৰীত সোমামি নি হ'ব দিয়ক আজি আৰু বহুত দেৰি হৈ যাব ফেক্টৰীটো ক'ত ওচৰতে নি এইখিনিতে নি নাই নাই ফেক্টৰীটো বহুত ডাঙৰ ন ছোৱাতে ছোৱাতে টাইম লাগে কালিলৈ আৰু